নমস্কাৰ, ৰূপজ্যোতি টিপছিলে আপোনাক স্বাগতম জনাইছোঁ। আজি আমি মাছ ধৰিম আৰু ইয়াত দেখিছে আপোনালোকে খুঁটিবিলাক উঠাই আছোঁ আৰু অলপ সময়ৰ পিছতে মাছ ধৰিম আৰু ভিডিঅ'টো চাই থাকিব আৰু আমি কি মাছ পাওঁ আজি দেখা যাব আৰু মাছৰ কিমান গ্ৰ'থ হৈছে এইটোও চাম। মই এতিয়ালৈকে এবাৰো মাছ ধৰা নাই, আজি আৰম্ভ কৰিছোঁ ধৰিবলৈ। তেন্তে ভিডিঅ'টো চাই থাকিব আৰু মই আপোনালোকক দেখাই যাম কিমান ডাঙৰ হৈছে মাছ। টনক টনক টনক, তলটো এৰিব নিদিব। একে সৰুকেইটা ধৰিব নালাগে। এনেকুৱাটো ধৰিব নালাগে, সেইফালে যাবগৈ, এইটো চাইডে যাবগৈ, বিকেট কেইটা ধৰিব নালাগে, বিকেট কেইটা ডাঙৰ হ'ব। ধৰি লওক না মেইনকেইটা, মোৰা মাছটো আহি গ'ল, বুজিছে, মোৱা আহি গ'ল, চাওক এইটো পুখুৰী মেইন হেৰিয়ে এইকেইটা গৈছে দেই আপোনাৰ হেৰিটো। দুখনতে ধৰ, নাজানা বুলিহে ঢেকেদা সৰুকেইটা ধৰিব নালাগে দেই। কি হয় নহয় না
ঢেকেরা দুই এটা রাখব হ্যাঁ অহা বছর কারণে মিরিকা সৌগেরা ধরব না আর বিকেটও দুই এটা থাকবে আর হেই নধরব হ্যাঁ এই ওই টেলিপেট ধরব না আমার হোক এই আনিছো এই তারপর পঞ্চায়েত পুকুর আনিছো এই গুড়াখিনির কারণে বেলেগ এটা হেৰি লাগিছিল নেকি নালাগে ক'ত নো হাতী এটা বিচাৰি পাম গৈ এতিয়া পেলাই কেইটামান কেইটামান থাকক ঢেকা অঁ নাই এইছো এইছো এইকেইটা পেলাই সেইকেইটা পেলাই সেইকেইটা পেলাই ভিডিওৰ চোৱাৰ বাবে আপোনাৰ সবক ধন্যবাদ দিছোঁ আৰু মোৰ মাছৰ গ্ৰোথ খুব ভাল হৈছে ঢেকেৰাখিনি আপোনাৰ 400-350 গ্ৰাম হৈছে আৰু বিকেটকেইটা 600 গ্ৰাম 650 গ্ৰামলৈকে হৈছে আৰু গ্ৰোথটো খুব ভাল দেখিছোঁ মই আৰু খাদ্য যিহেতু প্ৰয়োগ কৰি আছোঁ আৰু আপোনালোকৰ পুখুৰীটো কিমান ডাঙৰ হৈছে মোক জনাব আৰু আগলৈকো মই এইদৰে ভিডিঅ' দি থাকিম মোৰ লগত সংযুক্ত হৈ থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ল'ব ধন্যবাদ।